নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি ভিডিঅ'টোলৈ আৰু আজি আমি আহি উপস্থিত হ'লোঁ অবিনাশ বৰা ডাঙৰীয়াৰ ফাৰ্মখনত আৰু অবিনাশ বৰা ডাঙৰীয়াৰ ফাৰ্মখনত যিহেতু যথেষ্টখিনি গাহৰি বৰ্তমান বিক্ৰী কৰিব পৰা অৱস্থা হৈ গৈছে আৰু সেইবাবে আজি পুনৰ আহিলোঁ তেখেতৰ গাহৰিখিনি এবাৰ চাওঁ বুলি আৰু তেখেতৰ গাহৰিখিনি কেনেকুৱা পৰ্যায়ত ৰাখিছে কি জাতৰ গাহৰি ৰাখিছে সেইখিনি চাওঁ বুলি পুনৰ আহিলোঁ আজি আৰু গতিকে ভাবিলোঁ আপোনালোককো ভিডিঅ'টোৰ জৰিয়তে অকণমান পোৱালিখিনি দেখুৱাওঁ আৰু পোৱালিখিনি আপোনালোকে কেনেকৈ পাব যিহেতু বহুতখিনি মানুহে কমেণ্ট কৰি আছিলে যে আপোনালোকে মোক কমেণ্টত সুধি আছিলে যে আপুনি ফোন নাম্বাৰ এটা দিব এজন গাহৰি পালকৰ আৰু গতিকে অবিনাশ বৰা ডাঙৰীয়া এজন ধুনীয়া বৰ্তমান প্ৰতিষ্ঠিত গাহৰি পালক গতিকে তেখেতৰ ফোন নাম্বাৰটো মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম আৰু লগতে আপোনালোকৰ স্ক্ৰীণত ওলাই আছে এয়া চাই লওক আৰু তেখেতৰ ফাৰ্মখনত বৰ্তমান যিখিনি গাহৰি আছে তাৰ ভিতৰত HDK 75 আৰু হেম্পশ্বায়াৰ পিয়ৰ ব্ৰিডৰ গাহৰি আপুনি গোটেইখিনি পাই যাব আৰু লগতে তেখেতৰ জাতসমূহৰ কথা আপুনি পোনপটীয়াকৈ ফোনত যোগাযোগ কৰি তেখেতক সুধি ল'ব পাৰিব আৰু সেইবাবে একচুৱেলি আপোনালোকক আজি ভিডিঅ'টোৰ জৰিয়তে মই গাহৰি পোৱালিখিনি যিখিনি পোৱালি হয় খুব ধুনীয়া ধুনীয়া পোৱালি আছে ইয়াত আৰু গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু তেখেতৰ পৰা লোৱা গাহৰি ফাৰ্ম আপোনালোকক আগতে মই দেখুৱাইছোঁ আৰু তেখেতৰ পৰা লোৱা গাহৰি পোৱালি আনি বৰ্তমান কেইবাখনো ফাৰ্ম তেনেকৈ চলি আছে আৰু গাহৰিবিলাকো খুব সুন্দৰভাৱে ডাঙৰ হৈছে গতিকে আপোনালোককো মই যিহেতু আপোনালোকে বিচাৰি আছিলে এটা ফোন নাম্বাৰ বা এজন প্ৰতিষ্ঠিত ভাল গাহৰি পালকৰ ফোন নাম্বাৰ গতিকে আজি ভাবিলোঁ আপোনালোকক অবিনাশ বৰা দাদাৰ মই যি ফোন নাম্বাৰ হয় আৰু তেখেতৰ লগত পোনপটীয়াকৈ আপোনালোকে যিকোনো কথা আলোচনা কৰিব পাৰিব লগতে আপোনালোকক যিখিনি গাহৰি পালনৰ সম্পৰ্কে আপোনালোকে নতুন যিবিলাক গাহৰি পালক হৈছে আৰু তেখেতৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰি গাহৰি পোৱালিবিলাক তেখেতৰ পৰা ল'ব পাৰে আৰু যিহেতু তেখেতৰ গাহৰিবিলাক বহুত উন্নত মানদণ্ডৰ হয় আৰু আমি দেখিছোঁৱেই আপোনালোককো সেইবাবে মই অকল কথাষাৰ কৈ দিয়া নাই আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাই দিছোঁ এইটো এটা বৰ হয় আৰু ইয়াৰ বৰটো দেখিছে আপোনালোকে কিমান ধুনীয়া এটা বৰৰ পৰা পোৱালিবিলাক প্ৰডাকশ্যন কৰি আছে আৰু তেখেতৰ বৰ্তমান ফাৰ্ম আছে আৰু সেই ফাৰ্মকেইখনৰ এখন মাংসৰ বাবেও কৰা ফাৰ্ম আছে বা ব্ৰিডিং ফাৰ্মো আছে আৰু তেখেতৰ নিজৰ ব্ৰিডিং ফাৰ্মতে ওলোৱা পোৱালি হয় এইখিনি আৰু প্ৰায় 2 মাহৰ ভিতৰৰ পোৱালি আছে গতিকে লৈ আপোনালোকে পোনপটীয়াকৈ ফোন কৰি আপোনালোকে তেখেতৰ পৰা সকলোখিনি কথা ভালকৈ জানি ল'ব আৰু মই ইয়াৰ বিষয়ে বিশেষ নকওঁ যিহেতু মই আপোনালোকক ফোন নাম্বাৰটো দি দিছোঁ আৰু মই যোৱাকালি ভিডিঅ' দিব পৰা নহ'ল আৰু মই এইকেইদিন বেলেগ অলপ কামত ব্যস্ত হৈ থকাৰ কাৰণে আপোনালোকক ভিডিঅ' দিব পৰা নাছিলোঁ আৰু ভাবিছোঁ আপোনালোকক যিমান পাৰোঁ সোনকালে আকৌ ভাল ভিডিঅ' আপোনালোকলৈ লৈ আহিম আৰু আপোনালোকক আজি মই যিখিনি গাহৰি দেখুৱাইছোঁ এই গাহৰিখিনি একচুৱেলি ক'বলৈ গ'লে বহুত সুন্দৰ আৰু তেখেতে ঘৰত পুহিবলৈও বহুতখিনি গাহৰি ৰাখিছে আৰু যথেষ্টখিনি 40-50 কেজি ওজনৰ ভিতৰৰ গাহৰি হৈ গৈছে ইতিমধ্যে আৰু মই কৈছোঁৱেই যে আপোনালোকক এখন ফাৰ্মত মোৰ ওচৰৰে এখন ফাৰ্মলৈ তেখেতৰ পৰা পোৱালি আনি কৰা ফাৰ্ম এখনত ধুনীয়া গাহৰিবিলাক খুব ডাঙৰ হৈছে আৰু উন্নত মানদণ্ডৰ হৈছে গতিকে আপোনালোককো ভাবিছোঁ যদি আপোনালোকক যিসকলক গাহৰি পোৱালি লাগে বুলি মোক কমেণ্ট কৰিছিলে তেখেতলোকে সোনকালে তেখেতৰ লগত যোগাযোগ কৰি ল'ব আৰু যিখিনি গাহৰি পোৱালি আছে নহ'লে অতি সোনকালে বিক্ৰী হৈ যাব গতিকে আপোনালোকে আজি তেখেতৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰিব ফোন নাম্বাৰটোত আৰু ভাবোঁ এজন যেতিয়া গাহৰি পালকে নতুনকৈ ফাৰ্ম এখন আৰম্ভ কৰিবলৈ যায় তেখেতে বহুতখিনি সমস্যাৰ সন্মুখীন হ'ব লগা হয় কি জাতৰ গাহৰি ল'ব বা কি দানা খুৱাব কি কৰিব লাগিব কি কৰিব নালাগিব সকলো কথা আপুনি তেখেতৰ পৰা জানিবও পাৰিব আৰু কমেণ্টৰ যোগেদি যিসকলে তেখেতক ফোন কৰিবলৈ অলপ অসুবিধা পাইছে অনুগ্ৰহ কৰি আপোনালোকে কমেণ্ট কৰিব আৰু মই যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম আৰু বহুতেই যিহেতু সুধি আছিলে বহুতৰ অনুৰোধ ৰক্ষা কৰি মই আজি এই ফাৰ্মখনলৈ যাব লগা হৈছে আৰু এই ফাৰ্মখন আছে গোলাঘাট চুতীয়া গাঁৱত আৰু গোলাঘাট চুতীয়া গাঁৱৰ ফাৰ্ম হয় আপোনালোকে ওচৰ পাজৰ বা যিমান আপোনালোকে যদি নিব পাৰে যিমান আপোনালোকৰ য'তেই ঘৰ নহওক কিয় আপোনালোকে যদি নিব পাৰে তেতিয়া আপোনালোকে তেখেতৰ লগত কণ্টেক্ট কৰিব আৰু গাহৰি পোৱালিখিনিৰ দামো বৰ বিশেষ নহয় মই সেই বিষয়ে তেখেতক সুধিছিলোঁ আৰু তেখেতে পোনপটীয়াকৈ জনাম বুলি ক'লে তেতিয়া আপোনালোকে ফোন কৰি পোনপটীয়াকৈ দামটোৰ বিষয়ে আপোনালোকে জানি ল'ব আৰু 6,000 টকাৰ পৰা আৰম্ভ কৰি আপোনালোকে গাহৰি পোৱালি পাব আৰু 6,000 টকাৰ পৰা আৰম্ভ কৰা যিহেতু গাহৰি পোৱালি পাই যাব ধুনীয়া গাহৰি পোৱালি ইয়াত বৰ্তমান আছে গতিকে আপোনালোকে
তেখেতক যোগাযোগ কৰিব। তো ধন্যবাদ আজি ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে। লগ পাম এটা নতুন ভিডিঅ'ৰ লগত।